দেশৰ প্ৰথমটো 14 লেনযুক্ত ঘাইপথ উদ্বোধন দিল্লী মিৰাট এক্সপ্ৰেছৱেৰ প্ৰথম পৰ্যায়ত মুকলি এইবাৰ বিকাশৰ বাবে ৰাস্তাৰ শ্লোগান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পথ ৰাষ্ট্ৰৰ জীৱনৰেখা এই লক্ষ্যৰে মোদীয়ে নতুন দিল্লীত উদ্বোধন কৰিলে দেশৰ প্ৰথমটো 14 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ দিল্লী মিৰাট সংযোগী এক্সপ্ৰেছৱেৰ প্ৰথম পৰ্যায়ৰ উদ্বোধন কৰি মোদীয়ে অংশগ্ৰহণ কৰে এক বিশাল ৰোডশ্বত জনতাৰ বিপুল সঁহাৰিৰ মাজত মোদীৰ কনভয়ৰ 7 কিলোমিটাৰ ৰোডশ্বত 3 ঘণ্টাৰ যাত্ৰা 40 মিনিটলৈ হ্ৰাস কৰিব দিল্লী মিৰাট এক্সপ্ৰেছৱে 7,500 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মিত দিল্লী মিৰাট এক্সপ্ৰেছৱে ঘাইপথটোৰ যমুনা নদীৰ দলঙত থাকিব উলম্ব বাগিচা দিল্লী মিৰাট ৰাষ্ট্ৰীয় ঘাইপথ দেশৰ প্ৰথমটো সৌৰ শক্তিচালিত হাইৱে একেদিনাই মোদীয়ে উত্তৰ প্ৰদেশৰ বাঘপথত দেশবাসীক সমৰ্পণ কৰে দেশৰ প্ৰথমটো স্মাৰ্ট সেউজ এক্সপ্ৰেছ হাইৱে দুয়োটা ঘাইপথ দিল্লীক প্ৰদূষণৰ পৰা মুক্ত কৰাৰ লক্ষ্যৰে নিৰ্মাণ কৰা হৈছে নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ